নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে খবৰটোকৈ গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 21 জানুৱাৰী আৰু অসমৰ লগতে ভাৰতবৰ্ষৰ ভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব দৰ্শকসকল হন্তেক সময়ৰ পূৰ্বে এটা অতি গুৰুত্বপূৰ্ণ খবৰ আমাৰ হাতত আহি পৰিছে স্থগিত হল গুৱাহাটী বিশ্ববিদ্যালয়ৰ 21, 22 আৰু 24 জানুৱাৰীৰ পৰীক্ষা আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰছাত্ৰীসকলৰ বাবে আহি পৰিছে কিয়নো আজি 21 কাইলৈ 22 আৰু 24 জানুৱাৰীত হ'বলগীয়া পৰীক্ষা গুৱাহাটী বিশ্ববিদ্যালয়ৰ হ'বলগীয়া পৰীক্ষা আজি স্থগিত কৰা হৈছে ভয়ংকৰ কোভিডৰ বাবে এই পৰীক্ষা 21, 22 আৰু 24 তাৰিখৰ হ'বলগীয়া যি পৰীক্ষা আছিল সেই পৰীক্ষা আজি স্থগিত কৰা হৈছে স্থগিত হল গুৱাহাটী বিশ্ববিদ্যালয়ৰ 21, 22 আৰু 24 জানুৱাৰীৰ পৰীক্ষাসমূহ স্থগিত পৰীক্ষাসমূহৰ দিন শীঘ্ৰেই ঘোষণা কৰিব কৰ্তৃপক্ষই দৰ্শকসকল আজি হ'বলগীয়া কাইলৈ আৰু 24 জানুৱাৰী হ'বলগীয়া পৰীক্ষা স্থগিত কৰা হল আৰু সেই পৰীক্ষাৰ দিন পুনৰ ধাৰ্য কৰা হ'ব বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এক জাননী যোগে জনালে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোভিড পৰিস্থিতিৰ বাবে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইফালে পূৰ্ব নিৰ্ধাৰিত সময়সূচী অনুসৰি 27 জানুৱাৰীৰ পৰা পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব উল্লেখযোগ্য যে কাইলৈৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল স্নাতকোত্তৰ প্ৰথম তৃতীয় ষান্মাসিকৰ পৰীক্ষা কেৱল অফলাইন মাধ্যমত পৰীক্ষা অনুষ্ঠিত কৰাৰ ব্যৱস্থা কৰিছিল গুৱাহাটী ইউনিভাৰ্চিটি কৰ্তৃপক্ষই কিন্তু কোভিড পৰিস্থিতিৰ বাবে কৰ্তৃপক্ষৰ এই সিদ্ধান্তত অসন্তুষ্ট হৈছিল একাংশ শিক্ষাৰ্থী আৰু অৱশেষত স্থগিত কৰা হল গুৱাহাটী বিশ্ববিদ্যালয়ৰ 21, 22 আৰু 24 জানুৱাৰীৰ হ'বলগীয়া পৰীক্ষা দৰ্শকসকল এনে ধৰণৰ প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকে জানিব বিচাৰিলে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব